হেল্ল' এয়া আজি এয়া কি কি বনাইছোঁ গম পাইছেনে জিকা এয়া কাটি ল'লোঁ দেই ধুনীয়াকৈ নতুন জিকা তাৰপিছত এইফালে এয়া আলু বইল কৰি থৈছোঁ কাণপুৰীয়া আলু ধুনীয়াকৈ তাৰপৰা এয়া মাছ এইটো ৰৌ মাছ এনেকৈ নিমখ হালধি সানি থৈছোঁ আৰু বনাম এইফালে লাও বাকলি অকণ ভাজিম ধুনীয়াকৈ আলু অকণ দিব লাগিব তাত আৰু এইফালে বেঙেনা কাটি থৈছোঁ এইফালে বেঙেনাও ভাজিম ধুনীয়াকৈ দেই বেঙেনাটো কি কওঁ জানো মাছৰ মাথা লগতে ভাজানে কি কওঁ কৰিম আৰু সেইখিনি আজি দুপৰীয়া খানা ইফালে ৰঙৰ দাইলো কৰিছোঁ বাৰু কি কি কৰোঁ মই আকৌ দেখাই আছোঁ দেই বহুত দিন খোৱা ভিডিঅ' দিয়া নাই ঘৰত থাকোঁতেই দিছিলোঁ তাৰপিছত যেতিয়া আহিলোঁ দিবলৈ সম্পূৰ্ণ বিয়া মেকআপত ঘূৰি ঘূৰিছোঁ গতিকে এতিয়া এয়া খাই বৈ যাওঁ আকৌ পিছবেলা মেকআপ আছেই এতিয়া বনাই মেলি ধুনীয়াকৈ খাই পেলাই খাই পেলাই যাওঁ আৰু আৰু দেখাই আছোঁ ধুনীয়াকৈ দেই আপোনালোকক মাছ ফ্ৰাই কৰি আছোঁ দেই ঘৰৰ ল'ৰালিও হৈছে তথাপিও মানে উলিয়াইছোঁ আৰু এনেই তৰকাৰীখন একদম গপ গপকৈ উতলি আছে ইয়াতে নেমু দি দিছোঁ দেই জিকা আৰু পাত আলু দি পেলাই মাছ দি নেমু দিছোঁ অকণমান টেঙাকৈ মানে বিৰাট ধুনীয়া লাগিব আৰু জিকা আৰু নেমু দিয়া মাছৰ জোলকণ কাৰ কাৰ প্ৰিয় বাৰু জনাব দেই বিৰাট ধুনীয়া লাগে কিন্তু মই কিন্তু বহুত ভাল পাওঁ এতিয়াৰ এই এতিয়াৰ ছিজনত মানে জিকা আৰু হেৰি নেমু চেপি পেলাই যে মাছৰ জোলকণ ইমান ভাল লাগে দুপৰীয়া খায় যে কফ কফকৈ উতলি আছে আৰু দেখাই আছে দেই আৰু কি কি বনালোঁ আপোনালোকৰ দুপৰীয়াৰ খানা বনোৱা হৈ গ'ল দেই বেঙেনা ভাজিলোঁ ধুনীয়াকৈ ধনিয়া চনিয়া দি খুব ধুনীয়াকৈ জ্বলা দি ইফালে কালিৰ দাইল অকণ আছিলে তাৰপিছত মাছ ফ্ৰাই কৰি ল'লোঁ এয়া ভাজিলোঁ লাও বাকলি লাও বাকলি ভাজি আৰু এইফালে হৈ গ'ল এইটো ৰহৰ দাইল লাও দিয়া নৰসিংহ দি তেল বনাইছোঁ ৰহৰ দাইল লাও দিয়া তাৰপিছত ইফালে হৈ গ'ল এইটো জিকা লু মাছ এয়া হাঁহি আমাৰ দুপৰীয়াৰ খানা দেই এইখিনি খানা আৰু এইফালে সৌৰভে এয়া ভাত বাঢ়ি আছে সেয়া সৌৰভক দেখাই দিছোঁ সৌৰভে হাঁহিয়েই ভাত বাঢ়ি আছে সেই ভিডিঅ'ত ওলাবলৈ ভয় কৰে হেৰি একদম বেলেগ ভয় কৰা মাত দিবলৈ বেয়া শুনি সি কয় হয় নহয় সৌৰভ নহয় এয়া তাৰপিছতে এয়া এতিয়া দুপৰীয়া খাবলৈ ৰেডি কৰিছোঁ আৰু দেই গতিকে আজি দুপৰীয়া কি কি আছিলে আপোনালোকক দেখুৱাই দিলোঁ ধন্যবাদ